নমস্কাৰ আপোনালোকে চাই আছে পিআই নিউজ এটা দুখজনক খবৰ ইতিমধ্যে আহি পৰিছে ধুবুৰীৰ গৌৰীপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা ত্ৰিশপুৰ খালত বাগৰি পৰিল এখন বাহন আৰু বাহনখনত আছিল ধুবুৰীৰ লৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সহ শিক্ষক আৰু তেখেতৰ পত্নী আৰু তেখেতৰ পুত্ৰ ইতিমধ্যে তেখেতৰ পত্নীৰ মৃত্যু হোৱা বুলি খবৰ আহিছে আৰু ধুবুৰী অসামৰিক চিকিৎসালয়লৈকে পত্নী আৰু শিক্ষকজনক লৈ যোৱা হৈছে যদিও বা পত্নীৰ ইতিমধ্যে মৃত্যু হৈছে খবৰ আহিছে ধুবুৰীৰ পৰা ধুবুৰী গৌৰীপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথ নাপাওঁতেই ত্ৰিশ ফুট তলত পৰিল তেখেতৰ ব্যক্তিগত বাহন দৰ্শকসকলক জনাই আছো সেই দুজনক খবৰ ধুবুৰীৰ গৌৰীপুৰৰ হাজাৰী জোৰানৰ ওচৰত ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা প্ৰায় 30 ফুট খাৱৈত বাগৰি পৰিল এক ভয়ংকৰ দুৰ্ঘটনাত প্ৰাণ গ'ল এজন শিক্ষকৰ পত্নী AS 173 175 নম্বৰৰ বাহনখনত আছিল এটা পৰিয়াল চালকসহ 3 ব্যক্তি বিয়লি 4 বজাত বৰপেটাৰ পৰা ধুবুৰীলৈ গৈ থকা অৱস্থাত ঐতিহাসিক পাণবাৰী হাজাৰী অঞ্জনাৰ এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় আৰু দুৰ্ঘটনাত এগৰাকী মহিলা চৰপতাই ঘটনাস্থলীতে নিহত হোৱাৰ লগতে আন 2 আহত হয় আনহাতে আহত ব্যক্তিসকলক ধুবুৰী অসামৰিক চিকিৎসালয়লৈকে প্ৰেৰণ কৰা হয় বৰপেটা জিলাৰ বাসিন্দাৰ আবুছ চামদা নামৰ লোকজন ধুবুৰী চৰকাৰী লৰা উচ্চতৰ মাধ্যমিক সহকাৰী শিক্ষক হিচাপে চাকৰি কৰে পুনৰ জনাইছোঁ ধুবুৰী চৰকাৰী লৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সহকাৰী শিক্ষক হিচাপে চাকৰি কৰি আছিল আবু চামাদ নামৰ লোকজন পূজাৰ বন্ধৰ পিছত বৰপেটাৰ পৰা নিজ গৃহ অৰ্থাৎ বৰপেটাত গৈছিল পূজাৰ বন্ধ উপলক্ষে আৰু বন্ধৰ পৰা ধুবুৰীলৈকে সপৰিয়াললৈকে আহি আছিল শিক্ষকজন আৰু আহি থকা অৱস্থাতে শিক্ষক চামেদে পুত্ৰ আৰু পত্নীৰ সৈতে ধুবুৰী বিদ্যাপাৰাৰ এখন ভাড়াৰ ঘৰত বসবাস কৰিছিল কিন্তু নিয়তিৰ কিলীলা আহি থকা অৱস্থাতেই ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা 30 ফুট খাৱৈত বাগৰি পৰিল ধুবুৰী গৌৰীপুৰৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত আৰু ঘটনাস্থলীতেই মৃত্যু হয় তেখেতৰ পত্নী এতিয়া পুত্ৰ আৰু শিক্ষক স্বামীদে বৰ্তমান ধুবুৰী অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আপুনি চাইছে তাৰমানে আমি ঘৰত মানে ভাত খাব যাই পৰিছোঁ ভাত সন্মুখত তাতে তেতিয়া মানে এটা চাউন এটা পাইছোঁ বৰ জোৰকৈ তেতিয়া আমি ঘৰৰ পৰা দৌৰি আহিছোঁ আহি চাউন জাষ্ট এটা গাড়ী তাতে পৰি আছে আৰু গাড়ীৰ ভিতৰতে মানুহ সোমাই আছে কেইজন মানুহ আছে তাতে গাড়ী 3 আছে 3 তো আমি প্ৰথম ফাৰ্ষ্ট আমি আহিছোঁ আমি মানে চিলাচিলি কৰিছোঁ তাৰ আশেপাশে বহুত মানুহ আহিছে তো আমিতো তাতে 3 বহুত মানে গাড়ী গাড়ী আমি ওলাইছোঁ গাড়ী ঘৰ ওলাইছোঁ তো এজন আপোনাৰ মানে স্পটেডৰ নিচিনা হৈছে স্পটেড হোৱা নাছিল বহুত মানে গোটাই আছিল আৰু দুজনৰ অৱস্থা বহুত মানে ভালেই আছিল আহিলে আমাৰ ধাৰণা আছে যে মানুহজন বাচিল পুৰুষ না মহিলা মহিলা আমি দুজনকতো হস্পিটেল ধুবুৰীত পঠাই দিছো ইতিমধ্যে স্থানীয় লোকে অভিযোগ আনিছে যে সঠিক সময়ত এম্বুলেন্স আহি পালে পত্নী অর্থাৎ শিক্ষকজনৰ পত্নী নিহত হল নহলহেঁতেন এই খবৰটো দি বিদায় লৈছোঁ আৰু আশা কৰিম আপোনালোকে পি আই নিউজ চাই আছে আৰু পি আই নিউজক যি মৰম দি আছে মৰম দি থাকিব আৰু বিদায় লৈছোঁ চাই থাকিব একমাত্ৰ পি আই নিউজ ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে ধন্যবাদ।